নমস্কাৰ, এয়া আকাশবাণী গুৱাহাটী। পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো জিন্তিৰাণী ডেকাই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে, বিহাৰৰ বক্সাৰত যোৱা নিশা কামাখ্যা অভিমুখী নৰ্থ ইষ্ট ছুপাৰফাষ্ট এক্সপ্ৰেছ ৰেলগাড়ীখনৰ 8টা ডবা লাইনৰ পৰা বাগৰি পৰাৰ ফলত 4জন যাত্ৰীৰ মৃত্যু। যোৰহাটত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো উচ্চ প্ৰদৰ্শনকাৰী ক্ৰীড়া প্ৰশিক্ষণ আৰু পুনৰ্বাসন কেন্দ্ৰ আজি মুকলি, মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। অৰুণোদয় আঁচনিৰ দ্বিতীয় পৰ্যায়ত আজি 17খন জিলাৰ হিতাধিকাৰীৰ মাজত অৰুণোদয় কাৰ্ড আনুষ্ঠানিকভাৱে বিতৰণ। মণিপুৰ চৰকাৰৰ মোবাইল ইণ্টাৰনেটৰ ওপৰত থকা নিষেধাজ্ঞাৰ ম্যাদ অহা 16 অক্টোবৰৰ সন্ধিয়ালৈ বৃদ্ধি। আৰু ICC ক্ৰিকেট বিশ্বকাপ প্ৰতিযোগিতাত কালি আফগানিস্তানৰ বিৰুদ্ধে ভাৰতৰ 8 উইকেটত জয়লাভ। আজি লক্ষ্ণৌত অষ্ট্ৰেলিয়া আৰু দক্ষিণ আফ্ৰিকাৰ মুখামুখি। বিহাৰৰ বক্সাৰ জিলাৰ ৰঘুনাথপুৰ ৰেলৱে ষ্টেচনৰ সমীপত যোৱা নিশা 9:35 নৰ্থ ইষ্ট ছুপাৰফাষ্ট এক্সপ্ৰেছ ৰেলগাড়ীখনৰ 8টা ডবা লাইনৰ পৰা বাগৰি পৰাৰ ফলত 4জন যাত্ৰী নিহত আৰু 100ধিক যাত্ৰী আহত হয়। দুৰ্ঘটনাগ্ৰস্ত 1-2-5-0-6 নম্বৰৰ ৰেলগাড়ীখন নতুন দিল্লীৰ আনন্দ বিহাৰ ষ্টেচনৰ পৰা কামাখ্যা জংচন অভিমুখে আহি আছিল। কামাখ্যা অভিমুখী ৰেলগাড়ীখন দুৰ্ঘটনাগ্ৰস্ত হোৱাক লৈ উদ্বিগ্নতা প্ৰকাশ কৰি অসমৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ে সমগ্ৰ বিষয়টো সূক্ষ্মভাৱে নিৰীক্ষণ কৰি থকাৰ লগতে বক্সাৰ জিলা প্ৰশাসন তথা অন্যান্য বিভাগীয় কৰ্তৃপক্ষসমূহৰ সৈতে যোগাযোগ অব্যাহত ৰখা বুলি সামাজিক মাধ্যমযোগে প্ৰকাশ কৰিছে। আকাশবাণীৰ সৈতে হোৱা কথা বতৰাত বক্সাৰৰ জিলাধিপতি অঞ্চিল আগৰৱালে হতাহতৰ সংখ্যা নিশ্চিত কৰিছে। তেওঁ কয় যে দুৰ্ঘটনাস্থলীত উদ্ধাৰ আৰু সাহায্য অভিযান পূৰ্ণগতিত চলি আছে। গুৰুতৰভাৱে আহত কেইবাগৰাকী যাত্ৰীক উন্নত চিকিৎসাৰ বাবে পাটনাৰ অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান প্ৰতিষ্ঠানলৈ নিয়া হৈছে। ৰেলখনৰ বাগৰি পৰা ডবাৰ কেইবাগৰাকীও যাত্ৰী আবদ্ধ হৈ থকাৰ পৰিপ্ৰেক্ষিতত হতাহতৰ সংখ্যা বৃদ্ধি পাব পাৰে বুলি আশংকা কৰা হৈছে। ৰাজ্যিক দুৰ্যোগ সঁহাৰি বাহিনীৰ লোকৰ উদ্ধাৰ আৰু সাহায্য অভিযানত নিয়োগ কৰা হৈছে। এই ৰেল দুৰ্ঘটনাৰ বাবে পণ্ডিত দীনদয়াল উপাধ্যায় দানাপুৰ পাটনাৰ ৰেলপথছোৱাৰে যাতায়াত ব্যাহত হৈছে। এই পথছোৱাৰে অহা যোৱা কৰা 18খন ৰেলগাড়ীৰ যাত্ৰা পথ সলনি কৰা হৈছে। ভাৰতীয় ৰেলৱে ৰেল দুৰ্ঘটনাৰ তথ্য প্ৰদানৰ উদ্দেশ্যে হেল্পলাইন নম্বৰ জাৰি কৰিছে। পাটনাৰ হেল্পলাইন নম্বৰ হ'ল 9771449971। দানাপুৰৰ হেল্পলাইন নম্বৰ 8905697493 আৰু আৰ হেল্পলাইন নম্বৰটো 8306182542। জনসাধাৰণে বাণিজ্যিক নিয়ন্ত্ৰণ হেল্পলাইন নম্বৰ 7759070004 যোগাযোগ কৰিব পাৰে। কেন্দ্ৰীয় ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে কৈছে যে বক্সাৰৰ দুৰ্ঘটনাস্থলীত উদ্ধাৰ আৰু সাহায্য অভিযান যুদ্ধকালীন ক্ষিপ্ৰতাৰে চলি আছে। তেওঁ কয় যে ৰাষ্ট্ৰীয় দুৰ্যোগ সঁহাৰি বাহিনী, ৰাজ্যিক দুৰ্যোগ সঁহাৰি বাহিনী, জিলা প্ৰশাসন, ৰেলৱেৰ বিষয়া আৰু স্থানীয় লোকে একেলগে উদ্ধাৰ অভিযানত হাত উজান দিছে। শ্ৰীবৈষ্ণৱে সামাজিক মাধ্যমৰ এলানি পোষ্টযোগে কয় যে আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। তেওঁ কয় যে উদ্ধাৰ অভিযান শীঘ্ৰে সম্পূৰ্ণ হ'ব আৰু ইয়াৰ ঠিক পাছতে ৰেলপথ মেৰামতিৰ কাম আৰম্ভ হ'ব। ইফালে এই দুৰ্ঘটনা সন্দৰ্ভত যিকোনো প্ৰকাৰৰ সহায়ৰ বাবে কামৰূপ মহানগৰ জিলা প্ৰশাসনে জিলা জৰুৰী সেৱা নম্বৰ 9365429314 যোগাযোগ কৰিব পাৰিব বুলি এক্সযোগে প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি যোৰহাটৰ উচ্চ প্ৰদৰ্শনকাৰী ক্ৰীড়া প্ৰশিক্ষণ আৰু পুনৰ্বাসন কেন্দ্ৰৰ উদ্বোধন কৰিব। ৰাজ্যৰ ক্ৰীড়া খণ্ডত নৱতম অধ্যায়ৰ সূচনা কৰা এই কেন্দ্ৰটো হৈছে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে প্ৰথম। অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ লগতে অইল ইণ্ডিয়া লিমিটেড আৰু নুমলীগড় ৰিফাইনেৰী লিমিটেডৰ প্ৰয়াসত কেন্দ্ৰটো নিৰ্মাণ কৰি উলিওৱা হৈছে। অলিম্পিকত স্বৰ্ণ পদকপ্ৰাপ্ত অভিনৱ বৃন্দাৰ নেতৃত্বত এই যুগান্তকাৰী পদক্ষেপ ৰূপায়িত হ'ব। প্ৰাৰম্ভিক পৰ্যায়ত 23,78,00,000 টকা ব্যয়েৰে এই প্ৰকল্প নিৰ্মাণৰ লক্ষ্য লোৱা হৈছিল যদিও শেষ পৰ্যায়ত অতিৰিক্তভাৱে 2,05,00,000 টকা ব্যয় কৰা হয়। উচ্চস্তৰীয় ক্ৰীড়া প্ৰযুক্তি, অসমৰ বিশিষ্ট আৰু তৃণমূল খেলুৱৈসকললৈ সমৰ্থন, বৈজ্ঞানিক মূল্যায়ন তথা ফিজিঅ'থেৰাপী আৰু পুনৰ্বাসনৰ সুবিধা, পৰিচৰ্যা আৰু প্ৰশিক্ষণৰ জৰিয়তে ক্ৰীড়াবিদসকলৰ মানসিক আৰু শাৰীৰিক স্বাস্থ্যৰ সুৰক্ষা তথা তথ্যভিত্তিক মূল্যায়ন আৰু চিকিৎসাৰ বাবে বিশ্বমানৰ সঁজুলিৰ ব্যৱহাৰ আদি হৈছে কেন্দ্ৰটোৰ মূল বৈশিষ্ট্য।
আনহাতে উচ্চ পাৰদৰ্শিতাৰ ক্ৰীড়া প্ৰশিক্ষণ, পুনৰ্বাসন সেৱাৰ সৈতে আঘাত পৰিচৰ্যা, শাৰীৰিক আৰু বায়ু মেকানিকেল মূল্যায়ন, পুষ্টিগত মূল্যায়ন আৰু সমৰ্থন, মানসিক মূল্যায়ন আৰু সমৰ্থন আদি সেৱাসমূহৰ লগতে ক্ৰিঅ'থেৰাপি, হাইপাৰেৰিক অক্সিজেন থেৰাপি, মাছাজ থেৰাপি আদি সেৱাৰ ব্যৱস্থা থাকিব। কেন্দ্ৰটোত বায়ো মেকানিক্স আৰু পষ্টুৰেল লেব, গতি আৰু জৈৱ যান্ত্ৰিক পৰীক্ষাগাৰ, কাৰ্যকৰী পৰীক্ষাগাৰ, নিৰাময় পৰীক্ষাগাৰ, চলন আৰু দৌৰ পৰীক্ষাগাৰ, পুনৰ্বাসন পৰীক্ষাগাৰ, শৰীৰতত্ব পৰীক্ষাগাৰ, পেৰা এথলিটছ প্ৰদৰ্শন পৰীক্ষাগাৰ আদিৰো সুবিধা থাকিব। মহিলা সবলীকৰণৰে পৰিয়াল তথা অসমৰ সবলীকৰণৰ লক্ষ্যৰে ৰাজ্য চৰকাৰে 2020 চনত আৰম্ভ কৰা অৰুণোদয় আঁচনিৰ আজি দ্বিতীয় পৰ্যায়ত 17খন জিলাত হিতাধিকাৰীৰ মাজত অৰুণোদয় কাৰ্ড বিতৰণ কৰা হ'ব। এই আঁচনিৰ জৰিয়তে আঁচনিত নিৰ্ধাৰিত ধনৰাশি প্ৰতিমাহৰ 10 তাৰিখে পোনপটীয়াকৈ হিতাধিকাৰীৰ বেংক একাউণ্টত জমা হয়। বৰ্তমান 18,70,000 হিতাধিকাৰীয়ে এই আঁচনিখনৰ জৰিয়তে মাহিলী 1,250 টকাকৈ লাভ কৰি আহিছে। 6,88,000 নতুন হিতাধিকাৰীয়ে অহা 10 নৱেম্বৰৰ পৰা এই আঁচনিৰ দ্বাৰা উপকৃত হ'ব। নতুন হিতাধিকাৰীৰ সৈতে মুঠ হিতাধিকাৰীৰ সংখ্যা হ'ব 26 লাখ। আজি 17খন জিলাৰ নতুনকৈ অন্তৰ্ভুক্ত হিতাধিকাৰীক অৰুণোদয় কাৰ্ড বিতৰণ কৰা হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত যোৰহাট জিলাৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত দিনৰ 11:30 বজাত অৰুণোদয় কাৰ্ডসমূহ বিতৰণ কৰা হ'ব। যোৰহাটত আনুষ্ঠানিক বিত্তমন্ত্ৰী অজন্তা নেওগো উপস্থিত থাকিব। একেদৰে ৰঞ্জিত দাসৰ উপস্থিতিত গোৱালপাৰাত, অতুল বৰাৰ উপস্থিতিত দৰঙত, উৰ্খাও গৌৰৱ ব্ৰহ্মৰ উপস্থিতিত চিৰাঙত, চন্দ্ৰমোহন পাটোৱাৰীৰ উপস্থিতিত কামৰূপত, পৰিমল শুক্লবৈদ্যৰ উপস্থিতিত কাৰ্বি আংলঙত, কেশৱ মহন্তৰ উপস্থিতিত বৰপেটাত, অশোক সিংহলৰ উপস্থিতিত বঙাইগাঁৱত, যোগেন মোহনৰ উপস্থিতিত চৰাইদেউত, সঞ্জয় কিষাণৰ উপস্থিতিত মাজুলীত, পীযুষ হাজৰিকাৰ উপস্থিতিত কৰিমগঞ্জ আৰু হাইলাকান্দিত, বিমল বৰাৰ উপস্থিতিত ডিব্ৰুগড়ত, জয়ন্ত মলুৱা বৰুৱাৰ উপস্থিতিত ধুবুৰীত, সাংসদ প্ৰদান বৰুৱাৰ উপস্থিতিত লখিমপুৰত, BTCৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৰ উপস্থিতিত তামোলপুৰত নতুন হিতাধিকাৰীসকলৰ মাজত আনুষ্ঠানিকভাৱে অৰুণোদয় কাৰ্ড বিতৰণ কৰা হ'ব। আনহাতে দক্ষিণ হালমাৰা মানকাছৰত 18 অক্টোবৰত জয়ন্ত বৰুৱাৰ উপস্থিতিত জিলাখনৰ নতুন হিতাধিকাৰীৰ মাজত অৰুণোদয় কাৰ্ড বিতৰণ কৰা হ'ব। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি অৰুণোদয় আঁচনিৰ দ্বিতীয় পৰ্যায়ৰ অধীনত কোকৰাঝাৰ জিলাৰ বডোফা নৌগড়ত নতুনকৈ তালিকাভুক্ত মহিলাসকলক আনুষ্ঠানিকভাৱে অৰুণোদয় কাৰ্ডসমূহ বিতৰণ অনুষ্ঠানৰ শুভাৰম্ভ কৰিছিল। আনহাতে মুখ্যমন্ত্ৰীগৰাকীয়ে আজি যোৰহাটত অৰুণোদয়ৰ দ্বিতীয় পৰ্যায়ৰ আঁচনিৰ ৰাজহুৱা সভাত অংশগ্ৰহণ কৰাৰ পাছত বিয়লি হলুঙাপাৰাত থকা লাচিত বৰফুকন মৈদাম পৰিদৰ্শন কৰিব। ইয়াৰ পাছতে ডঃ শৰ্মাই তিতাবৰৰ কমলাবাৰী সত্ৰ ভ্ৰমণ কৰি তাত এটা কাৰ্যসূচীত অংশ ল'ব। মুখ্যমন্ত্ৰীয়ে সন্ধিয়া যোৰহাটৰ BJPৰ কাৰ্যালয়ত আন এটা অনুষ্ঠানত উপস্থিত থাকিব। ইপিনে কাইলৈ মুখ্যমন্ত্ৰীয়ে ৰাজবাৰী স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকালয়ৰ কাৰ্যালয়ত উপস্থিত হৈ এখন বৈঠকত অংশ ল'ব। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটীৰ পৰা। মণিপুৰত সৃষ্টি হোৱা হিংসাত্মক পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে ভুৱা তথ্য আৰু উৰা বাতৰিৰ প্ৰচাৰ বন্ধ কৰিবলৈ অহা 16 অক্টোবৰৰ সন্ধিয়ালৈ VPNৰ জৰিয়তে মোবাইল, ইণ্টাৰনেট আৰু ডাটা সেৱাৰ ওপৰত থকা নিষেধাজ্ঞা বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ৰাজ্যখনৰ গৃহ বিভাগে জাৰি কৰা এটা বিবৃতিত কিছুমান সমাজবিৰোধী শক্তিয়ে জনসাধাৰণক উচতনি দিয়া আলোকচিত্ৰ, ভাষণ আৰু ভিডিঅ' ব্যাপকভাৱে প্ৰচাৰৰ আশংকা কৰা হৈছে। ইয়াৰ ফলত ৰাজ্যখনৰ আইন শৃংখলা পৰিস্থিতিৰ ওপৰত বিৰূপ প্ৰভাৱ পেলাব পাৰে বুলি আশংকা প্ৰকাশ কৰা হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চল 2023-24 বৰ্ষৰ পৰ্যটকৰ বাবে অহা 15 অক্টোবৰত মুকলি কৰা হ'ব। বানৰ ফলত পথসমূহৰ হোৱা ক্ষতি আৰু প্ৰতিকূল বতৰৰ প্ৰতি লক্ষ্য ৰাখি উদ্যানখন আংশিকভাৱে মুকলি কৰি কহৰা আৰু বাগৰি বনাঞ্চলত জীপ ছাফাৰীৰ ব্যৱস্থা কৰা হৈছে। প্ৰতি বুধবাৰে বিয়লিৰ ভাগত এই বনাঞ্চলসমূহ বন্ধ ৰখা হ'ব বুলি ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰকাশ কৰিছে। কৰিমগঞ্জ আৰক্ষীয়ে কালি নিশা ৰাতাবাৰী বিধানসভা সমষ্টিৰ লামা ৰাতাবাৰী গাঁৱৰ এঘৰত অভিযান চলাই বৃহৎ পৰিমাণৰ ড্ৰাগছ উদ্ধাৰ কৰে। কৰিমগঞ্জ আৰক্ষী অধীক্ষকৰ নেতৃত্বত ৰাতাবাৰী আৰক্ষী চকীৰ আৰক্ষীৰ সহযোগত চলোৱা এই অভিযানত ড্ৰাগছৰ অবৈধ ব্যৱসায়ৰ লগত জড়িত এহাল দম্পতীক গ্ৰেপ্তাৰ কৰা হয়। যোৰহাটৰ লিচুবাৰী আৰক্ষী চকীৰ অন্তৰ্গত বাকচুং চাহ বাগিচাৰ কাষত কালি সংঘটিত আক্ৰমণৰ ঘটনাত বসন্ত দাস নামৰ এজন লোক গুৰুতৰভাৱে আহত হয়। ঘটনাত জড়িত ডিম্পলজিৎ গগৈ নামৰ এজন যুৱকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে। বৰপেটা ৰোড চিমলাগুৰি নিবাসী ধৰ্মপ্ৰাণ আৰু সৰ্বৰোহী মহিলা লতিকা কলিতাৰ কালি সন্ধিয়া নিজা বাসভৱনত দেহাৱসান ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 75 বছৰ।
প্ৰধানমন্ত্ৰীৰ ফসল বীমা যোজনাৰ অধীনত যোৱা 1 অক্টোবৰৰ পৰা আৰম্ভ হোৱা বীমাকৰণ অভিযান অহা 31 অক্টোবৰত সামৰণি পৰিব মোৰ পলিচি মোৰ হাতত এই অভিযানৰ জৰিয়তে 16 কোটি কৃষকে ফসল বীমাৰ লাভ পাবলৈ সক্ষম হৈছে এই আঁচনিৰ অধীনত 1 কোটি 4 লাখ দাবীৰ ধন কৃষকক পৰিশোধ কৰা হৈছে প্ৰধানমন্ত্ৰীৰ ফসল বীমা যোজনাই বতৰৰ অনিশ্চয়তাৰ সৈতে জড়িত ক্ষতিৰ সংখ্যা কম কৰি কৃষকসকলক সকাহ দিছে এই যোজনাৰ অংশীদাৰ হবলৈ গাঁৱে গাঁৱে অনুষ্ঠিত হবলগীয়া শিবিৰত বীমা পলিচি চৰকাৰী নীতি ভূমি অভিলেখ তথা দাবী আৰু অভিযোগ নিবাৰণ কৃষকক প্ৰশিক্ষণ দিয়াৰ হেতু ফসল বীমা পাঠশালা আদিৰ ব্যৱস্থা থাকিব আগ্ৰহীসকলে যোজনা সংক্ৰান্তত অধিক তথ্যৰ বাবে জনসেৱা কেন্দ্ৰ শস্য বীমা এপ কৃষক কল চেণ্টাৰ আদিৰ সৈতে যোগাযোগ কৰিব পাৰিব ভাৰতে কালি নতুন দিল্লীৰ অৰুণ জেটলী ষ্টেডিয়ামত অনুষ্ঠিত আই চি চি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ এখন খেলত আফগানিস্তানক 8 উইকেটত পৰাস্ত কৰে ভাৰতে 273 ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি 35 অভাৰত 2 উইকেট হেৰুৱাই নিৰ্ধাৰিত লক্ষ্যত উপনীত হয় খেলখনত আফগানিস্তানে টছত জিকি প্ৰথমে বেট ধৰাৰ সিদ্ধান্ত লৈ নিৰ্ধাৰিত 50 অভাৰত 8 উইকেটৰ বিনিময়ত 272 ৰাণ কৰে আফগানিস্তানৰ হৈ অধিনায়ক হাছমত উল্লাই 87 বলত 80 ৰাণ কৰাৰ বিপৰীতে আজমুদ উল্লাহ অমৰ জায়ে 62 বলত 69 ৰাণৰ বৰঙণি আগবঢ়ায় ভাৰতৰ জাসপ্ৰীত বুমৰাহে 4 উইকেট দখল কৰাৰ বিপৰীতে হাৰ্দিক পাণ্ডিয়াই 2 উইকেট লাভ কৰে প্ৰত্যুত্তৰত ভাৰতে 2 উইকেট হেৰুৱাই 35 অভাৰতে নিৰ্ধাৰিত লক্ষ্যত উপনীত হয় অধিনায়ক ৰোহিত শৰ্মাই 133 ৰাণৰ বৰঙণি আগবঢ়োৱাৰ লগতে ঈশান কিষাণে 47 ৰাণ কৰে আনহাতে বিৰাট কোহলীয়ে 55 ৰাণ আৰু শ্ৰেয়াছ আয়াৰে 25 ৰাণ কৰি নট আউট হৈ থাকে ৰোহিত শৰ্মাই মাত্ৰ 63 বলতে আকৰ্ষণীয় শতক সম্পূৰ্ণ কৰি বিশ্বকাপৰ ইতিহাসত যিকোনো ভাৰতীয় খেলুৱৈৰ ভিতৰত দ্ৰুততম শতকৰ অভিলেখ গঢ়ে ৰোহিত শৰ্মাই প্ৰাক্তন অলৰাউণ্ডাৰ কপিল দেৱৰ অভিলেখ ভংগ কৰে কপিল দেৱে 1983 চনৰ বিশ্বকাপত জিম্বাবৱেৰ বিৰুদ্ধে 72 বলত শতক অৰ্জন কৰিছিল ৰোহিত শৰ্মাই লগতে ৱেষ্ট ইণ্ডিজৰ ক্ৰিছ গেইলক চেৰ পেলাই আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ এদিনীয়া টি টুৱেণ্টি আৰু টেষ্ট তিনিওটা সংস্কৰণত সৰ্বাধিক ছিক্সাৰ কোবোৱা বেটছমেনৰ কৃতিত্ব অৰ্জন কৰে প্ৰতিযোগিতাত আজি লক্ষ্ণৌৰ একানা ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত অষ্ট্ৰেলিয়া দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব খেলখন ভাৰতীয় সময় অনুসৰি দিনৰ 2 বজাত আৰম্ভ হ'ব এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে ৰাকিবুৰ ৰহমানে পেলেষ্টাইনী সন্ত্ৰাসবাদী গোট হামাছ আৰু ইজৰাইলৰ মাজত চলি থকা যুদ্ধৰ বাতৰিক আজি প্ৰকাশিত আটাইকেইখন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে বুধবাৰে নিশা বিহাৰৰ বক্সাৰ জিলাৰ ৰঘুনাথপুৰ ষ্টেচনৰ সমীপত 1-2-5-0-6 নৰ্থ ইষ্ট ছুপাৰফাষ্ট এক্সপ্ৰেছৰ কেইবাটাও ডবা লাইনচ্যুত হোৱাৰ বাতৰিক দৈনিক অসম অসমীয়া প্ৰতিদিন নিয়মীয়া বাৰ্তাকে প্ৰমুখ্য কৰি আটাইকেইখন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে 2016 চনত পঞ্জাৱৰ পাঠানকোটস্থিত ভাৰতীয় বায়ুসেনা ঘাটি আক্ৰমণৰ ঘটনাৰ মূল ষড়যন্ত্ৰকাৰী তথা সন্ত্ৰাসবাদী সংগঠন জেইছ ই মহম্মদৰ নেতা শ্বাহিদ লতিফক কালি পাকিস্তানত অচিনাক্ত বন্দুকধাৰীয়ে হত্যা কৰা বাতৰিক দি আছাম ট্ৰিবিউন কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ 159 সংখ্যক জয়ন্তী উপলক্ষে অহা 14 অক্টোবৰত অসমৰ সকলো বিদ্যালয়ৰ পুৱাৰ সমাৱেশত জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ পৰিৱেশন কৰিবলৈ ৰাজ্যৰ শিক্ষা বিভাগে নিৰ্দেশনা জাৰি কৰাৰ বাতৰিক দ্য চেণ্টিনেল কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে কিছু যান্ত্ৰিক বিজুতিৰ বাবে ভাৰতীয় বায়ুসেনাৰ এখন হেলিকপ্টাৰ কালি ধুবুৰী চাপৰ আৰু বৰপেটাৰ কান্দাপাৰাত দুবাৰকৈ জৰুৰী অৱতৰণ কৰিবলগীয়া হোৱাৰ বাতৰিক অসমীয়া খবৰ কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ এটা চিকিৎসকৰ দলে ত্ৰিমাত্ৰিক মুদ্ৰিত জৈৱ চিকিৎসা স্কেফল্ড প্ৰযুক্তি ব্যৱহাৰেৰে এগৰাকী অস্থিৰোগীৰ জটিল অস্ত্ৰোপচাৰ সম্পন্ন কৰাৰ কৃতিত্ব অৰ্জনৰ বাতৰিক দৈনিক জনভূমি কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে বিয়াৰ বতৰ ৰাজস্থানৰ ভূত পিছুৱালে শীৰ্ষক শিৰোনামেৰে আমাৰ অসম কাকতে 23 নৱেম্বৰত ৰাজস্থানত বহুকেইখন বিয়া তথা সামাজিক অনুষ্ঠানৰ কাৰ্যসূচী থকাৰ পৰিপ্ৰেক্ষিতত ভাৰতীয় নিৰ্বাচন আয়োগে ৰাজ্যখনৰ বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ দিন সলনি কৰি 25 নৱেম্বৰ কৰাৰ বাতৰিক প্ৰথম পৃষ্ঠাত স্থান দিছে এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন বিহাৰৰ বক্সাৰত যোৱা নিশা কামাখ্যা অভিমুখী নৰ্থ ইষ্ট ছুপাৰফাষ্ট এক্সপ্ৰেছ ৰেলগাড়ীখনৰ 8 ডবা লাইনৰ পৰা বাগৰি পৰাৰ ফলত 4 যাত্ৰীৰ মৃত্যু যোৰহাটত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো উচ্চ প্ৰদৰ্শনকাৰী ক্ৰীড়া প্ৰশিক্ষণ আৰু পুনৰ্বাসন কেন্দ্ৰ আজি মুকলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ
মণিপুর সরকারের মোবাইল ইন্টারনেটের উপর থাকা নিষেধাজ্ঞার মেয়াদ অহা ষোল অক্টোবরের সন্ধিয়ালৈ বৃদ্ধি আর আই সি সি ক্রিকেট বিশ্বকাপ প্রতিযোগিতাত কালি আফগানিস্তানের বিরুদ্ধে ভারতের আট উইকেটত জয়লাভ। পুৱাৰ আঞ্চলিক বাতৰি আজিলৈ ইমানেই।